বয়সৰ ফালৰ পৰা তেওঁৰ বয়স হৈছে অৱসৰ লৈছে। মই যদি কওঁ এম জি ভি কে ভানু ডাঙৰীয়া যদি বুঢ়া গৰু হয় তেনেহ'লে তেওঁৰ নেতা অমিত শ্বাহ ডাঙৰীয়া, নৰেন্দ্ৰ মোদী ডাঙৰীয়া, অৰুণ জেটলী ডাঙৰীয়া, নীতিন গাডকাৰী ডাঙৰীয়া এওঁলোক কোন শাৰীত পৰিব? নিজৰ পিতৃ তুল্য মানুহক তেওঁ বুঢ়া গৰুৰ লগত তুলনা কৰিছে। তেওঁ ডেকা গৰু, তেওঁ হাল বাব পাৰে জানো? তেওঁৰ পৰা গাই গাখীৰ দিব পাৰিব জানো? তেতিয়াহ'লে সেইটো কি গাইত পৰিব? যি হাল বাবতো কামত নাহে, গাখীৰো দিব নোৱাৰে, হয়তো কি জাতত পৰে তেওঁ এবাৰ জানি ল'লেই বুজি পাব তেওঁ কোন পৰ্যায়ৰ মানুহ। তেজপুৰ এটা সংস্কৃতিবান সমষ্টি। আমি এগৰাকী শিক্ষিত ব্যক্তিক প্ৰাৰ্থী হিচাপে আগবঢ়াইছোঁ, যি মনে প্ৰাণে অন্ধ্ৰপ্ৰদেশৰ জন্মভূমিক বাদ দি কৰ্মভূমিত আহি মানুহৰ মৰম আৰু আবদাৰক সন্মান জনাই 2004 চনতে ইয়াতে ঘৰ দুৱাৰ বনাই থাকিবলৈ আৰম্ভ কৰিছে, সেইজন মানুহৰ ওপৰত ৰাজনৈতিক আদৰ্শ মতে ভোট বিচৰা, ইমান অশালীন শব্দ ব্যৱহাৰ কৰিব লগা হ'ল কিয়? তাৰমানে তেওঁলোক যে পৰাজিত হ'ব, পল্লৱলোচন দাস যে মুখ থেকেচা খাব, সেই কথাটো তেওঁ নিজে বুজি পাইছে আৰু সেইকাৰণেই তেওঁ ভ্ৰম বকিবলৈ আৰম্ভ কৰিছে। আমাৰ দৃঢ় বিশ্বাস এনে ধিক্কাৰযোগ্য সোণোৱাল ডাঙৰীয়া আপোনাৰ মন্ত্ৰীৰ এয়াই হ'ল সংস্কৃতি। আৰু তাৰপিছত আপোনালোক সংস্কৃতিবান দল বুলি দাবী কৰে, আপুনিও সমানে ধিক্কাৰৰ যোগ্য, কাৰণ সেনাপতি হিচাপে এইসকল আপোনাৰ পালি পহৰীয়া। তেজপুৰ লোকসভা সমষ্টিৰ ৰাইজে এনে অসাংস্কৃতিক মন্তব্য, জ্যেষ্ঠজনক কৰা মন্তব্যক ধিক্কাৰ দিছে আৰু আমি নিশ্চিত হৈছোঁ যে বিজেপি পৰাজিত হ'বই। এম জি ভি কে ভানু ডাঙৰীয়া এগৰাকী দক্ষ, যোগ্য, শিক্ষিত প্ৰাৰ্থী হিচাপে তেওঁ জয়যুক্ত হৈ দিল্লীলৈ যাব।